समग्र विश्व करोनार आतंक स्तब्ध व्यतिक्रम नहय भारतवर्ष तथा असमक महामारी करोनाय विध्वस्त करिछे श्रमिकर जीवन पेटर धारणात बहि राज्यत श्रमिक हिसाबे आछे असमर लाख लाख लोक बर्तमान ए श्रमिक जीवन नामी आहिछे घोर अंधकार खाद्यर बाबे हाहाकार और कर्मसंस्थापनर अभावर बाबे बहि राज्यर परा जुनाय आहि उपस्थित होल हि 14 जनिया श्रमिकर दल একেরাহে ভুকে পিয়াহে তিনিদিন খোজকাঢ়ি শনিবারে অরুণাচলৰ পাংকিঙৰ পৰা জুনাইত উপস্থিত হয় উদালগুৰি জিলাৰ মাছবাট অঞ্চলৰ শ্ৰমিকৰ দলটো। পাংকিঙ পৰা আহিছে। পাংকি মানে অরুণাচল। অরুণাচল পাংকি। কিমান দিন লাগিলে ইয়াত আহি পাওঁতে? কিমান দিন লাগিলে মানে তিনিদিন তিনি ৰাতি লাগিছে। কিবা গাড়ীত আহিছিলে নে কিবা গাড়ীৰ ব্যৱস্থা আহিছিলে নে এনে খোজকাঢ়ি আহিছিলে তাৰ পৰা? খোজকাঢ়ি আহিছে তাৰ পৰা আহিবলগীয়াটো মানে এনেকুৱা হৈছে তাত কামটো চলাটো বন্ধ হৈ গ'ল না তাৰ কাৰণে মালিকেও আমাক যাব দিলে আমিও আহিলোঁ। তেওঁলোকে জানিবলৈ দিয়া মতে তেওঁলোকে উদালগুৰিলৈ খোজকাঢ়ি যোৱাৰ সিদ্ধান্ত লৈছিল। শনিবাৰে নিশা জুনাইৰ জেলেমত বড়ো সংগঠনে উদ্ধাৰ কৰি উপেন্দ্ৰ নাথ ব্ৰহ্ম হাইস্কুলত আশ্ৰয় দি খোৱাৰ বাবে খাদ্যৰ যোগান ধৰে দলটিক। এতিয়া তেওঁলোকৰ এটাই আশা যিকোনো প্ৰকাৰে অসম চৰকাৰে তেওঁলোকক ঘৰলৈ যোৱাৰ ব্যৱস্থা কৰি দিয়ে। জুনাইৰ পৰা সুৰজ কুমাৰ পাণ্ডেৰ ৰিপৰ্ট, তিনিচুকীয়া টাইমছ।